সদৌসম মগৰ সংঘৰ দ্বিতীয় ত্ৰিবাৰ্ষিক অধিৱেশনৰ আজি অন্তিম দিন। অন্তিম দিনত উলিওৱা হয় বাৰেবৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা। জামুগুৰিহাটৰ সমীপৰ খনামুখৰ চিলনিঙৰ অগমসিংহ লায়া মগৰ সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হৈ থকা সদৌসম মগৰ সংঘৰ দ্বিতীয় ত্ৰিবাৰ্ষিক অধিৱেশনৰ আজি অন্তিম দিন। মগৰ সংঘৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজিত অধিৱেশনত আজি বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। মূল মণ্ডপথলীৰ পৰা মগৰ সম্প্ৰদায়ৰ 500+ যুৱক যুৱতীয়ে সম্পূৰ্ণ মগৰ সাজ পোছাক পৰিধান কৰে সাংস্কৃতিক শোভাযাত্ৰাত। প্ৰায় 5 কিলোমিটাৰ পৰ্যন্ত দূৰত্ব অতিক্ৰম কৰে সাংস্কৃতিক শোভাযাত্ৰাই। সাংস্কৃতিক শোভাযাত্ৰাৰ পাছতেই শুভাৰম্ভ হয় অন্তিম দিনাৰ মূল কাৰ্যসূচীৰ। নমস্কাৰ, আজি আমাৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আজি শেষ নিশা, শেষ দিন। আজি ৰাতিপুৱা সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন ইয়াৰে এইখন গাঁৱৰে এজন বিশিষ্ট সমাজকৰ্মীদেৱে তেখেতে শোভাযাত্ৰা আৰম্ভ হেৰি কৰি উদ্বোধন কৰিলে। তাৰপিছতে আমাৰ প্ৰায় 5 শতাধিক যুৱক যুৱতীয়ে নিজৰ সাজ পোছাক পৰিধান কৰি পেলাই প্ৰায় 5-6 কিলোমিটাৰ শোভাযাত্ৰা ঠিক কৰি সামৰণি মাৰিলে। গতিকে ইয়াৰ পিছতে মুকলি সভা আৰম্ভ হ'ব। গতিকে আজিৰ কাৰ্যসূচী এনেধৰণেৰে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, জামুগুৰিহাট। সদৌসম মগৰ সংঘৰ দ্বিতীয় ত্ৰিবাৰ্ষিক অধিৱেশনৰ আজি অন্তিম দিন। অন্তিম দিনত উলিওৱা হয় বাৰেবৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা। জামুগুৰিহাটৰ সমীপৰ খনামুখৰ চিলনিঙৰ অগমসিংহ লায়া মগৰ সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হৈ থকা সদৌসম মগৰ সংঘৰ দ্বিতীয় ত্ৰিবাৰ্ষিক অধিৱেশনৰ আজি অন্তিম দিন। মগৰ সংঘৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজিত অধিৱেশনত আজি বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। মূল মণ্ডপথলীৰ পৰা মগৰ সম্প্ৰদায়ৰ 500+ যুৱক যুৱতীয়ে সম্পূৰ্ণ মগৰ সাজ পোছাক পৰিধান কৰে সাংস্কৃতিক শোভাযাত্ৰাত। প্ৰায় 5 কিলোমিটাৰ পৰ্যন্ত দূৰত্ব অতিক্ৰম কৰে সাংস্কৃতিক শোভাযাত্ৰাই। সাংস্কৃতিক শোভাযাত্ৰাৰ পাছতেই শুভাৰম্ভ হয় অন্তিম দিনাৰ মূল কাৰ্যসূচীৰ। নমস্কাৰ, আজি আমাৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আজি শেষ নিশা, শেষ দিন। আজি ৰাতিপুৱা সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন ইয়াৰে এইখন গাঁৱৰে এজন বিশিষ্ট সমাজকৰ্মীদেৱে তেখেতে শোভাযাত্ৰা আৰম্ভ হেৰি কৰি উদ্বোধন কৰিলে। তাৰপিছতে আমাৰ প্ৰায় 5 শতাধিক যুৱক যুৱতীয়ে নিজৰ সাজ পোছাক পৰিধান কৰি পেলাই প্ৰায় 5-6 কিলোমিটাৰ শোভাযাত্ৰা ঠিক কৰি সামৰণি মাৰিলে। গতিকে ইয়াৰ পিছতে মুকলি সভা আৰম্ভ হ'ব। গতিকে আজিৰ কাৰ্যসূচী এনেধৰণেৰে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, জামুগুৰিহাট।